মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ গুণোৎসৱ প্ৰথম পৰ্যায় দুহেজাৰ তেইছ প্ৰথম দিন প্ৰথম দিনত সপ্তমমান শ্ৰেণীত কি কি আহিব কি কি আহিবলগীয়া আছে এই বিষয়ে তোমালোকৰ বিতংভাৱে আলোচনা কৰা হ'ব ইয়াত ৰিডিং লেংগুৱেজ ওৱান অৰ্থাৎ লেংগুৱেজ ওৱান মানে অসমীয়া ইয়াত তোমালোকৰ প্ৰথমে কুৱেশ্যন এটা সুধিব যে ছাত্ৰ ছাত্ৰীক তলৰ যিকোনো এটা অংশ পৰিবলৈ দিব ইয়াত যিকোনো একটা অংশ অংশ কেটা আছে তিনটা অংশ আছে প্রথম অংশ এই অংশ এটা সুন্দরভাবে একটা দিছে একটা পার্ট দিছে অর্থাৎ এটা প্যারাগ্রাফ দিছে এটু পড়িব ভালদরে স্পষ্ট করে যাতে ফুটাই উঠে তার নেক্সট আরো একটা অংশ দিছে এটা অংশ দিছে তোমালোকে এই পড়িব পারা নাইবা তোমালোকে আৰু এটা অংশ দিছে তোমালোকৰ যে এই তিনি নাম্বাৰ যিটো তৃতীয় অংশ এই অংশ তোমালোকে ইয়াত লক্ষ্য কৰিবা যে এই তিনিটাৰ পৰা কোনটো অলপমান চুটি আৰু সৰু হয় সেইটোৱেই মই পৰিম এনেকুৱা ধৰণৰ ভাৱ ল'ব পাৰা যে আৰু তোমালোকেতো প্ৰত্যেক ৰিডিং ভালদৰেই ক'ব পাৰিবা গতিকে যিকোনো এটা তোমালোকে ৰিডিং কৈ দিলেই হ'ব যদি তোমালোকে এইটো কোৱা আৰু বাকী দুটা ক'ব নালাগে তৃতীয় অংশ ক'লা প্ৰথম আৰু দুটোক ক'ব নালাগে তাৰ নেক্সট তোমালোকৰ আহিব লেংগুৱেজ টু অৰ্থাৎ ইংলিছ এই ইংলিছত ৰিডিং আহিব কিন্তু এইটো এই ৰিডিং লেংগুৱেজটো জাষ্ট পৰিব লাগিব ইয়াত কৈছে ৰিড এনি ওৱান অফ ফ্লিংচ ফৰ্মছ অফ ইয়াৰ চইচ তোমালোকৰ যিকোনো এটা চইচ কৰি যিকোনো এটা ফৰ্ম পৰি দিলেই হৈ গ'ল তোমালোক ফৰ্ম ফাৰ্ষ্ট মানে প্ৰথম ফৰ্ম এইটো যদি পৰি দিয়া হৈ গ'ল নাইবা নেক্সট তাৰ নেক্সট যিকোনো এটা পৰিলে হৈ যাব গতিকে তোমালোকৰ এই ভিডিঅ'টো ভাল লাগিলে অলপমান উপকৃত হ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি লাইক কৰি দিবা